ব্যস্ততার অন্ত নাই রঙিয়ার হাতীখোলা পথারত। 93 সংখ্যক শ্রীমন্ত শঙ্করদেব সংঘৰ অধিবেশনলৈ মাজত মাত্র কেইটামান দিন, ইতিমধ্যে সম্পূর্ণ হৈছে 80% কাম। উত্তৰ পূৰ্বাঞ্চলৰ সর্ববৃহৎ ধর্মীয় অনুষ্ঠান শ্রীমন্ত শঙ্করদেব সংঘৰ অধিবেশনৰ বাবে সাজু হৈছে ৰঙিয়াবাসী ৰাইজ। চলিত বৰ্ষৰ 9, 10 আৰু 11 ফেব্ৰুৱাৰীত ৰঙিয়াৰ হাতীখোলা পথাৰত অনুষ্ঠিত হ'ব শঙ্কৰ সংঘৰ 93 সংখ্যক অধিবেশন। 23 বৰ্ষৰ অন্তত ৰঙিয়াত শ্রীমন্ত শঙ্করদেব সংঘৰ অধিবেশন অনুষ্ঠিত হোৱাক লৈ আনন্দৰ সীমা নোহোৱা হৈছে ভক্তপ্ৰাণ ৰাইজৰ। আমি দুঃখিত পাচৰণি কৰায়ো ধাৰ কৃষ্ণ কৃষ্ণ হৰি ৰঙিয়াৰ হাতীখোলা পথাৰত এতিয়া ব্যস্ততাৰ অন্ত নাই। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহিব লগা ভকতসকলক আদৰিবলৈ সাজু হৈছে ৰঙিয়াবাসী ৰাইজ। ইতিমধ্যে অধিবেশনৰ বাবে সকলো ভকত, বৈষ্ণৱ আৰু আইমাতৃসকলৰ উপৰিও যুৱসেৱা বাহিনীসকল দিনে নিশাই ব্যস্ত হৈ পৰিছে। সমন্বয় ক্ষেত্ৰৰ প্ৰস্তুতি প্ৰায় তুংগত উঠিছে। উল্লেখ্য যে কেইবাটাও মাহ ধৰি হাতীখোলা পথাৰত দৈনিক ভকত সেৱকসকলে নিৰ্মাণ কৰি থকা অস্থায়ী নামঘৰটো 27 জানুৱাৰীত মুকলি কৰা হয় আৰু মঙলবাৰে অস্থায়ী নামঘৰটোত গুৰু আসন প্ৰতিষ্ঠা কৰা হয়। শ্রীমন্ত শঙ্করদেব সংঘর পদাধিকার ভবেন্দ্রনাথ ডেকাই প্রতিষ্ঠা করে গুরু আসন। আজি আমার একটা খুব পরম পবিত্র দিন যে আমার রঙিয়া জেলা শাখার আতিথ্যত অহা 9, 10, 11 ফেব্রুয়ারিত তিনদিনাক বিস্তৃত কার্যসূচীতে আমার 93 সংখ্যক বার্ষিক অধিবেশন অনুষ্ঠিত হব। এই অধিবেশনের কারণে বিভিন্ন প্রস্তুতি লাগে, বিভিন্ন প্রস্তুতি ইতিমধ্যে আমার ভকত বান্ধবসকলে কামবোৰ করে আছে আর বিভিন্নজনক আমি দায়িত্ব দিছিলোঁ সেইমতে মতে কাম করে আছে। কিন্তু আজি দিনটো হ'ল বিশেষকৈ যে আমাৰ এটা গুৰুগৃহটো মূল কথা, যে গুৰুগৃহটো ইমান দিনেই সাজি পেলাই নিৰ্মাণ কৰি উলিয়াইছে আৰু আজি আনুষ্ঠানিকভাৱে তাত গুৰু এখন প্ৰতিষ্ঠা কৰা হৈছে, ভকত প্ৰতিষ্ঠা কৰা হৈছে। ভকত প্ৰতিষ্ঠা কৰাৰ পিছত এতিয়া সম্পূৰ্ণভাৱে নাম কীৰ্তন চলি আছে আৰু আৰু আজিৰ পৰা প্ৰতিদিনেই এই গুৰুগৃহত আমাৰ নাম কীৰ্তন চলি থাকিব। এটা সুন্দৰ পৰিৱেশ হ'ব ইয়াত, এই গোটেই অঞ্চলটোৱে এটা নতুন ধৰণৰ মানে পৰিৱেশৰ সৃষ্টি হ'ব ইয়াতে। আৰু আমাৰ যিখিনি কাম কাজ আছে এতিয়াও মই দেখিছোঁ, মই প্ৰায় গোটেইখিনি কথাকে চাইছোঁ, চাই আমাৰ দুই এটা কাম বাকী আছে যদিও মই তেখেতসকলৰ বিভাগীয় কৰ্মকৰ্তাসকলক মই কথা পাতিছোঁ। তেখেতসকলে কৈছে যে আমি কামখিনি কৰি উলিয়াই দিম, যিমানখিনি পাৰো সোনকালে কৰি উলিয়াই দিম বুলি ভাবিছে, কৰিছে আৰু কৰিবতো লাগিবই, কৰিবই। যে আমি আশা ৰাখিছোঁ যে এখন অধিৱেশনে এটা অনন্য মাত্ৰা লাভ কৰিব, যে আমি যিমান যি ধৰণে প্ৰস্তুতি চলাইছোঁ বা আমাৰ যিসকল ব্যক্তিক নিমন্ত্ৰণ কৰিছোঁ সেইসকল আহিলে আমাৰ নিশ্চিতভাৱে এইখন অধিৱেশনে এটা বেলেগ মাত্ৰা লাভ কৰিব। আৰু আমাৰ ভকতসকলৰ যি ঐকান্তিক প্ৰচেষ্টা, যিমান যি ত্যাগ আৰু কষ্ট স্বীকাৰ কৰিছে সেইটো সঁচা কথাতে শলাগ ল'ব লাগিব। তেখেতসকলে যথেষ্ট কষ্ট কৰিছে, দিন ৰাতি একাকাৰ কৰি তেখেতসকলে কাম কৰি আছে আৰু সেই কামখিনিৰ জৰিয়তে আমাৰ যিখিনি কাম বাকী আছে ইতিমধ্যে প্ৰায়খিনি কাম হৈছে, বহুতখিনি কাম হৈ গৈছে। যে আমাৰ 80% কাম হৈ গৈছে বুলি আমি ভাবিছোঁ, যে আমাৰ আৰু 20% কাম বাকী আছে। আমাৰ এই মাত্ৰ এসপ্তাহমানৰ ভিতৰতে মই ভাবিছোঁ যে এইখিনি কাম সম্পূৰ্ণ কাম হৈ উঠিব বুলি মই ভাবিছোঁ। ইতিমধ্যে আদৰণি সমিতিয়ে প্ৰায় 80% কাম সম্পূৰ্ণ কৰি তুলিছে। পুৱাৰ ভাগত গুৰু আসনখনি অস্থায়ী নামঘৰত প্ৰতিষ্ঠা কৰাৰ পাছতে আৰম্ভ হৈছে নাম প্ৰসংগ। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে সমগ্ৰ অঞ্চলটো। হাজাৰ হাজাৰ ভক্তক আদৰিবলৈ সাজু হৈছে আয়োজক সমিতিও। আৰু অধিক প্ৰতিনিধিসভা নিৰ্মাণ কৰিছোঁ আৰু তেখেতসকলক অন্ন খোৱাবৰ বাবে আমি 10,000 ভকতে একেলগে অন্ন ল'বৰ বাবে আমি ভোজনালয় নিৰ্মাণ কৰিছোঁ। তাত 300 চৌকা থাকিব আৰু আমাৰ যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অন্যতম শক্তি কেন্দ্ৰীয় সেৱা বাহিনী, কেন্দ্ৰীয় সেৱা বাহিনীক আমি ৰখাৰ বাবে প্ৰায় 10,000 কেন্দ্ৰীয় সেৱা বাহিনীৰ সেৱক সেৱিকা ৰখাৰ বাবে আমি এক বৃহৎ কেন্দ্ৰীয় সেৱা বাহিনীৰ শিবিৰ নিৰ্মাণ কৰিছোঁ। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।